আপুনি যদি এইবাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত ইউ জি বা পি জি কোৰ্চত পঢ়ি আছে তেতিয়াহ'লে এইটো ভিডিঅ' আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ আৰু একদম শেষলৈ এই ভিডিঅ'টো চাব গোটেইখিনি কথা জানিবৰ বাবে। আৰু ইয়াৰ মাজতে আছে আপোনালোকৰ বাবে এটা সুখবৰ। তো প্ৰথম কথাটো হ'ল গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত ক'ভিড ছিটুৱেশ্যনৰ কাৰণে যিবোৰ এক্সাম হ'ব লগা আছিল সেইবোৰ হোৱা নাছিল, কিন্তু এতিয়া সেই এক্সামবোৰ কেতিয়া পাতিব কেতিয়া হ'ব তাৰ বিষয়ে আজি ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ এটা গুৱাহাটী ইউনিভাৰ্চিটিয়ে ৰিলিজ কৰিলে। ইয়াৰ মতে কি হ'ব, কেইটামান পইণ্ট দিছে, মই পইণ্ট ৱাইজ কৈ গৈছোঁ। নাম্বাৰ ওৱান পইণ্টত কৈছে যিবোৰ ইণ্টাৰমিডিয়েট ছেমিষ্টাৰ আছে, মানে ছেমিষ্টাৰ 1, 2, 3, 4, 5 তেনেকুৱা, মানে গ্ৰেজুৱেশ্যনৰ কথাত কৈছোঁ এইটো, তেতিয়াহ'লে তেনেকুৱা ছেমিষ্টাৰবোৰক আপগ্ৰেড কৰোৱা হ'ব, প্ৰমোট কৰোৱা হ'ব কিহৰ বেচিছত, তেওঁলোকৰ ইণ্টাৰনেল মাৰ্কছ প্লাছ আগতে যিবোৰ ছেমিষ্টাৰৰ এক্সাম তেওঁলোকে দিছে তাৰে দুটাৰ প্লাছ কৰি পেলাই তেওঁলোকক প্ৰমোট কৰোৱা হ'ব যদিহে তেওঁলোকে এক্সামিনেশ্যন ফৰ্ম ফিল আপ কৰিছে। নাম্বাৰ টু, ফাইনেল ছেমিষ্টাৰৰ যিখিনি ষ্টুডেণ্ট আছে তেওঁলোকৰ এক্সাম পতা হ'ব ব্লেণ্ডেড মুডত। ব্লেণ্ডেড মুডত মানে তেওঁলোকৰ অফলাইন প্লাছ ইণ্টাৰনেল এছেছমেণ্ট দুটা লগ লগাই পেলাই ফাইনেল ৰিজাল্ট তৈয়াৰ কৰা হ'ব। দেন নাম্বাৰ থ্ৰী পইণ্টত কৈছে যিখন অফলাইন পেপাৰ হ'ব, অফলাইন পেপাৰখনত মাৰ্কছ মানে যিখিনি থাকিব সেইখিনি হোল ছিলেবাছক কভাৰ কৰি থাকিব, কুৱেশ্যন যিখিনি আহিব সেইখিনি হোল ছিলেবাছ কভাৰ কৰি আহিব। কিন্তু আপুনি তাৰে হোল ছিলেবাছৰ এক্সাম কৰিব এনচাৰ কৰিব নালাগে, হোল ছিলেবাছৰ এনচাৰ পঢ়িবও নালাগে আপুনি নিজৰ প্ৰিপেৰেশ্যনৰ কাৰণে। আপুনি কেৱল 50% পঢ়িলে হ'ল আৰু সেই যিকোনো 50%ৰহে এনচাৰ কৰিলে হ'ল, মানে ধৰক 100 মাৰ্কছৰ এখন পেপাৰ আহিল আপোনাৰ, তেতিয়াহ'লে আপুনি 50 মাৰ্কছৰ এনচাৰ কৰিলে হৈ গ'ল আপোনাৰ কাম। দেন আপোনাৰ ফ'ৰ নম্বৰ পইণ্টত কৈছে যি 50% বাকী ৰ'ল, মানে 50% অফলাইন মোডত এক্সাম হৈ গ'ল, এতিয়া বাকী যি 50% থাকিব সেইখিনি দিব ইণ্টাৰনেল এছেছমেণ্টৰ ওপৰত বেছ কৰি পেলাই। নেক্সট ফাইভ পইণ্টত আৰু এটা কথা কৈছে, কিছুমান প্ৰগ্ৰেমৰ কিছুমান কোৰ্চৰ ডিচাৰ্টেশ্যন ছিষ্টেম থাকে, ডিচাৰ্টেশ্যন প্ৰগ্ৰেম থাকে, তো সেইবোৰ কেনেকৈ কণ্টেক্ট কৰিব তাৰ বাবে ৰেচপেক্টিভ একাডেমিক ডিপাৰ্টমেণ্টৰ লগত মানে জিউৱে কথা পাতিব আৰু তেওঁলোকৰ কথা পাতি পেলাই ঠিক কৰিব যে তেওঁলোকে এক্সাম কেনেকৈ কণ্টেক্ট কৰাব আৰু ডিচাৰ্টেশ্যনটোত কি কৰাব। চ' এইখিনি আছিল আজিৰ এছ অ' পি, মানে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা অহা নটিছ, আৰু এনেকুৱা নটিছবোৰ তৎক্ষণাত গম পাবৰ বাবে কি আহিছে কি নাই আপুনি মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি যাব। থেংক ইউ।